আজি ভিডিওটো আৰম্ভ কৰাৰ আগতে একদম আপোনাক জমনি কথা এটা কৈলো মই যেতিয়া ক্লাস 10 আছিল তেতিয়া মোৰ জীৱনৰ প্ৰথমটো স্মাৰ্টফোন মই পাইছিলো আৰু সেই মোবাইলটো আছিল কিবা মাইক্ৰোমেক্সৰ বল সিৰিজৰ কিবা এটা মোবাইল আৰু মোবাইলটোৰ স্পেসিফিকেশন কি জানেনে 512 MB RAM আৰু 8GB নে কি ষ্টৰেজ আছিল আৰু মোবাইলটো আছিল 3G জীৱনৰ মানে প্ৰথম মোবাইল তেতিয়া 4G অহাই নাছিল তেতিয়া আৰু সেই মোবাইলটোত মই একদম ঢেৰ কিবা কিবি এক্সপেৰিমেন্ট কৰিছিলো ঢেৰ এক্সপেৰিমেন্ট একদম বিভিন্ন এপছ ইনষ্টল মানে পুৰা এক্সপেৰিমেন্ট আৰু মোবাইলটো মই একবাৰ ৰুট কৰিব চাইছিলো ৰুট কৰা কি যদি নাজানা আপুনি মই বাৰু পিছৰ ভিডিও এটা কৈ দিম কিন্তু ৰুট নকৰিলো বাৰু ফাইনালি সেই মোবাইলটোত এদিন মই এটা এডভাৰটাইজমেন্ট দেখিলো যে আপুনি এটা এপছ ইনষ্টল কৰি যদি সেই এপছটো ইনষ্টল ওপেন কৰি যদি ৰুটত থৈ দিয়ে সেই এপছটো আপোনাৰ মোবাইলটো চাৰ্জ কৰি দিব পাৰে মানে সেইটো এটা সোলাৰ সিস্টেম এপছটোত আছে মানে মোৰ আৰু কুচকুচিয়া মই ভাবিলো এটো এপছ ইনষ্টল দিম আৰু মোবাইল চাৰ্জ কৰিম পুৰা ইনষ্টল দিলো ওপেন কৰিলো প্লে ষ্টৰৰ পৰা ইনষ্টল লওঁতে আকৌ 2 ঘণ্টা মান লাগে কাৰণ 3G নেট 3G ও ভালকে নাপায় 2G নেট 1 ঘণ্টা 2 ঘণ্টা মান লাগি যায় একদম পুৰা এক্সাইটমেন্ট মানে একদম সোনকালে ইনষ্টল হ'ব লাগে তাৰ পিছত মই ৰ'দত থৈ দিলো 2-3 ঘণ্টা মান পিছত গৈ চাও যে যিখিনি চাৰ্জ আছিল সেইখিনি নোহোৱা হৈ আছে মোৰ মাথা গৰম হৈ গ'ল কথাটো কি তাৰ পিছত মই ইন্টাৰনেটত বিচাৰিলো তাৰ পিছত মই আসল কথাটো গম পালো আজি ভিডিওটোত মই আপোনাক সেইটো কথাকে গব গৈ আছো যে এই এপছ বিলাকে আপোনাৰ মোবাইলটো চাৰ্জ কৰিব পাৰে নেকি আসলে যিবিলাক সোলাৰ এপছ পাই প্লে ষ্টৰত একদম সহজ কথাত কও যদি নহাৰে এনেকুৱা যদি ট্ৰাই কৰিছে মানে মই একদম মহামূৰ্খ এটা তেতিয়া মই সৰু আছিল বেলেগ কথা এতিয়াতো নকৰ বাৰু আপুনিও নকৰিব এনেকুৱা কিয় নকৰে মই কৈ আছো চাওক আমাৰ মোবাইলটো ভিডিও চাবৰ কাৰণে ফোন কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ পাৰপজৰ কাৰণে বনোৱা আছে সোলাৰ পেনেলখনৰ মেকানিজম সম্পূৰ্ণ বেলেগ তাত বিভিন্ন ধৰণৰ কিবা মেটেল থাকে বেলেগ মেকানিজমত কাম কৰে তাৰে 1% তো আমাৰ মেকানিজম আমাৰ মোবাইলটোত নাই গতিকে সোলাৰ এনাৰ্জি কেনেকৈ ইলেক্ট্ৰিচিটিলে কনভাৰ্ট কৰিব এটা প্ৰথম কথা গতিকে আমাৰ মোবাইলটোত জি এপছ ইনষ্টল দিয়ক কাম কৰিব নোৱাৰে এপছা কৰিব নোৱাৰে তাত হাৰ্ডৱেৰৰ কথা আছে বুজি পাইছে নে এই এপছ বিলাকৰ এটাই ধান্দা আপোনাৰ মোবাইলত ইনষ্টল হোৱাৰ পিছত এড চলিব আৰু কিয়তে টকা লুটি ল'ব একদম থাৰ্ড ক্লাস ফালতু ফকতিয়া এপছ মানে এইবিলাক আপুনি কেতিয়াও ইনষ্টল নিদিব এইবিলাক এটা কথাটো হল যেনে টেকনলজিক্যালি বহুত ইমপ্ৰুভ হৈছে ধৰি ললো যে মোবাইলটোৰ বেক সাইডত এখন সোলাৰ পেনেল লগাই দিলে কোম্পানীয়ে যে মোবাইলটো সোলাৰৰ পৰা সোলাৰ এনাৰ্জিৰ পৰা চাৰ্জ কৰিব পাৰে সেই বস্তুটো কিমান কাৰ্যকৰী হ'ব মানে কিমান দূৰ কাম কৰিব ধৰি লওক যে আছে আৰু আপোনাৰ মোবাইলটোৰ পিছফালে এখন সোলাৰ পেনেল লাগি আছে এটা মোবাইলটো দেখুৱাবলে মোবাইলটো এইটো ভিডিও বনাই আছো তো এটোকে দেখাই দিছো বাৰু এইটো ভাল কামত আহি গ'ল এইটো এই কম্পাছটো ধৰি লওক আপুনি মোবাইল আৰু এইটো বেক সাইডত লাগি আছে এখন সোলাৰ পেনেল ইমান ডাঙৰো নহয় ইয়াতকে সৰুৱে হ'ব ইমান মানে হ'ব বাৰু ধৰি লওক ইয়াতে এখন সোলাৰ পেনেল লাগি আছে এই সোলাৰ পেনেলখনে আপোনাৰ মোবাইলটো চাৰ্জ কৰিব পাৰিবনে এটো প্ৰ্যাকটিক্যালি যদি ভাবো এটো ইম্পসিবল কাৰণ ইমানখিনি ডাঙৰ সোলাৰ পেনেল আছে না আপোনাৰ মোবাইলৰ বেটাৰীটো বা আপোনাৰ মোবাইলটো চলিবলৈ যিমানখিনি এনাৰ্জি লাগে কেতিয়াও দিব নোৱাৰে কি প্ৰডিউচাৰ কৰিব নোৱাৰে কিমান আজিকালি দেখিছে মোবাইলৰ বেটাৰী 5000 mAh তলত নাহে গতিকে ইমান পাৱাৰ মানে কেপাসিটিৰ বেটাৰী এটা ইমানখিনি সোলাৰ পেনেলে কেতিয়াও চাৰ্জ কৰিব নোৱাৰে আৰু এই এক্সপেৰিমেন্টটো কৰিছিল প্ৰথম কোনে কৰিছিল জানেনে স্যামসাং মোবাইল কোম্পানীটো কৰিছিল কিবা এটা গুৰু কিবা এনেকুৱা কিবা এটা আছিল হেৰি মডেল নাম্বাৰ সেই মোবাইলটো লঞ্চ কৰিছিল উইথ এ সোলাৰ পেনেল বেক সাইডত আৰু সুইচ টিপা মোবাইল আছিল লঞ্চ কৰাৰ পিছত একদম ওয়াৰ্ল্ডছ ফাৰ্স্ট সোলাৰ পেনেল কিবা মোবাইল এনেকৈ এডভাৰটাইজিং কৰিছিল কিবা কিবা লৈছে কিন্তু একদম পুৰা গৰু ফেল হেতু পুৰা ফেল কিহৰ কাৰণে ফেল জানানে সেই মোবাইলটো 4-5 ঘণ্টা আপুনি ৰ'দত থৈ দিয়াৰ পিছত 10 মিনিট মান ফোন কৰিব পৰা কাৰণে বেটাৰী কি মানে কি কৰিব পাৰে চাৰ্জ কৰিব পাৰে তাতকৈ বেছি নোৱাৰে কাৰণ সেইটোৱে এৰিয়া কম এটা ফিচাৰ ফোনৰ কিমান ডাঙৰ এৰিয়া থাকিব বেক সাইডত সেই সোলাৰ পেনেললে কিমান ইলেক্ট্ৰিচিটি প্ৰডিউস কৰিব হেতু একদম পুৰা মানে কি আৰু প্ৰ্যাকটিক্যালি একদম সম্ভৱ নহয় হেতু আৰু দ্বিতীয় কথাটো হ'ল আপুনি ধৰি লওক যে হেৰি হ'ল মানে আজিকালি টেকনলজি যেটো ইমপ্ৰুভ হৈছে যে ইমানখিনি সোলাৰ পেনেলত মোবাইলটো পুৰা চাৰ্জ কৰিব পাৰে ধৰি লওক আপুনি কিন্তু আপুনি মোবাইলটো চাৰ্জ কৰিবৰ কাৰণে আপুনি দিনটোৰ বেছিখিনি সময় মোবাইলটো ৰ'দত থৈ দিব লাগিব আপুনি কাম কেতিয়া কৰিব গতিকে সেইটো অসম্ভৱ আৰু আমাৰ ইয়াতে পুৰা ৰ'দ দিয়ে একদম গৰমত থাকিব নোৱাৰে কিছুমান ঠাইতো কি বহুত দিন লাগিব ৰ'দে নলায় সেইবিলাক ঠাইত মোবাইলটো কেনেকৈ চলিব গতিকে এইটো প্ৰ্যাকটিক্যালি কেতিয়াও পসিবল নহয় স্যামসাংৰ পিছত এলজিও ষ্টাৰ্ট কৰিছিল এনেকুৱা এটা হেতু ফেল মাৰিলে তাৰপিছত পুমা আমি কাপোৰ পিন্ধুতে পুমাৰ সেই পুমায়ো মোবাইল বনাইছিল কথা সেই পুমাই মানে এনেকুৱা সোলাৰ পেনেলেদি মানে মোবাইল চাৰ্জ কৰিব পৰা এটা ফোন লঞ্চ কৰিছিল হেতু ফেল এতিয়ালৈকে মানে এইটো ক্ষেত্ৰত কোনো সাকসেস হ'ব পৰা নাই যে সোলাৰ পেনেলেদি মোবাইল এটা চাৰ্জ কৰিব পাৰি কিন্তু হলে বহুত ভাল হ'ব আমি যত মন যাইতো মানে এ চাৰ্জাৰ লৈ ফুৰোৱা কেছটো মানে তেতিয়া নোহোৱা হৈ যাব কিন্তু মই নাভাবো যে ইমান সোনকালে এটা ডেভেলপ হ'ব কিন্তু শুনিছো আজিকালি হেনো এটা ৰিসাৰ্চ চলি আছে যে স্কিনখনে মানে সানলাইট ক্যাপচাৰ কৰি এনাৰ্জি প্ৰডিউস কৰিব পাৰিব কিন্তু মই নাভাবো যে ইমান সোনকালে এটা সাকসেস হ'ব এইটো আৰু কথাটো
এই এপছবিলাক ইনষ্টল নকৰিব এইবিলাক একদম থাৰ্ড ক্লাছ ফালতু এপছ এইবিলাক একো কামত নাহে মই যি জানো সেইখিনি আপোনাক বুজাব শিকাবলৈ মই যি জানো সেইখিনি আপোনাক বুজাবলৈ চেষ্টা কৰিলো শিকাবলৈ চেষ্টা কৰিলো যদি আপুনি কিবা জানিব বুজিব বা শিকিব পাৰিলে তেন্তে ভিডিঅ'টো শেষলৈকে চালে শেষলৈকে তাৰ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিয়ক লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক লগ পাম নতুন ভিডিঅ'ত